তেওঁলোক নিলম্বন হ'ব লাগে। ইয়াত কোনো মানুহ তেওঁলোকৰ ভুলৰ কাৰণে মানুহ মৰিছে, মানে তেওঁলোকক মাৰ্ডাৰ, সেইকাৰণে এছ পিক ইমিডিয়েট নিলম্বন কৰিব লাগে। সম্পূৰ্ণ জগৰীয়া আৰু ইয়াৰ লগতে বৰ্তমান বিজেপি চৰকাৰখন জগৰীয়া, কাৰণ তেওঁলোকৰ খবৰ থাকিব লাগিছিল। তেওঁলোকৰ চৰকাৰখনৰ দায়িত্ব আছিল বৈজ্ঞানিকসকলৰ লগত যোগাযোগ ৰক্ষকে ক'ত পানী বেছি বাঢ়িছে, কেনেকৈ আমি সাৱধানতা অৱলম্বন কৰিব লাগে। সেই ধাৰামতে অন্য এখন যেতিয়া ৰাজ্যত যাব, সেই ৰাজ্যৰো অনুমতি ল'ব লাগে, আৰু সেই ৰাজ্যৰ মুৰব্বীৰ পৰা, চিফ ছেক্ৰেটাৰীৰ পৰা আদি কৰি ডিজিপিৰ পৰা আদি কৰি তেনেকুৱা অনুমতি লৈ তাত প্ৰৱেশ কৰিব লাগে। ইয়াৰ চিফ ছেক্ৰেটাৰী ডিজিপিয়ে সেই ডিজিপিৰ লগত যোগাযোগ কৰি এনেকুৱাকৈ যাব লাগে। আমি যিমান দূৰ জানো, এইখন এটা সম্পূৰ্ণ নাটক, এছ পি নাটক, আৰু এই নাটকটো মানুহক এনেই আহ্বান কৰিবলৈ এটা নাটক লৈছিলে। তাৰপৰাই বৰ্তমান বিজেপি মিত্ৰজোঁটৰ চৰকাৰ সময়ত বানপীড়িত লোকক যেনেধৰণে সাহাৰ্য দিব লাগে, তেওঁলোকক দেখভাল কৰিব লাগে, বেবী ফুড দিব লাগে, আশ্ৰয় শিবিৰ যেনেকৈ নিৰ্মাণ কৰি দিব লাগে, আশ্ৰয় শিবিৰত পৰ্যাপ্ত পৰিমাণে ভাল খোৱা পানী যোগান ধৰিব লাগে, পৰ্যাপ্ত পৰিমাণে খাদ্য সামগ্ৰী যোগান ধৰিব লাগে, পৰ্যাপ্ত পৰিমাণে যেনেকৈ ডক্টৰৰ ব্যৱস্থা, নাৰ্ছিঙৰ ব্যৱস্থা, ভেটেনেৰী ব্যৱস্থা, ডক্টৰৰ বা ভেটেনেৰী বিষয়াৰ ব্যৱস্থা কৰিব লাগে। সেই ব্যৱস্থা আমি কৰা দেখা পোৱা নাই, তাক লৈ পেলাই আমি দুঃখিত।